শীঘ্ৰেই ওলাব হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট এইচ এছ ফাইনেল পৰীক্ষাৰ ফলাফল আৰু হায়াৰ ছেকেণ্ডেৰী ফাইনেল পৰীক্ষাৰ ফলাফলক দিয়াক লৈ ত' বহুতেই বেছি এটা উৎকণ্ঠা হৈ আছিলে যে কেতিয়া দিব কেনেকুৱা ধৰণৰ কি হ'ব কোনদিনাখনি দিব আৰু শেহতীয়াকৈ স্পষ্টকৈ ঘোষণা কৰি দিলে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে বা এইখিনি যিসকলে কাউঞ্চিলে ক'লে যে দহ তাৰিখৰ আগত দিয়া হ'ব দহ তাৰিখৰ পিছত কোনো ধৰণৰ তেনেদৰে নহয়গৈ দহ তাৰিখৰ আগতে দিয়া হ'ব তো এতিয়া কথা হ'ল আজি যিহেতু সাত তাৰিখ সাত তাৰিখে নিৰ্বাচন চলি আছে এই ক্ষেত্ৰত আজিতো সেইখিনি ৰিজাল্টৰ ফলাফলক লৈ কোনো ধৰণৰ নোলালে নিশ্চয় আপোনালোকে গমেই পাইছে দিব নে আঠি দিব এতিয়া কোন দাস দিয়া সম্ভাৱনা আছে ত' তেনে ক্ষেত্ৰত এটা বহুতে বেছি গুৰুত্বপূৰ্ণ বিষয় হৈ পৰিছে বাৰু যিয়ে নহ'লেও এতিয়া পৰীক্ষা হৈ গ'ল যেতিয়া ফলাফলৰ দিন তেনেদৰে নিৰ্দিষ্ট কৰা হ'ল যেতিয়া নিশ্চয়তো এদিন দিবই এতিয়া মূল কথাটো হৈছে যে আঠ দেশে দিবনে ন দেশে দিব বহুতে তোমালোকে কমেণ্টৰ জৰিয়তে সুধি আছে আৰু বহুতে এনেকুৱা ধৰণৰ কৈছা ৰিজাল্ট আমাক নালাগেও বাৰু মূল বিষয়টো যিয়ে নহওক মুঠৰ ওপৰত তোমালোকৰ এই যি শিক্ষা জীৱনৰ শিক্ষা জীৱনৰ যাতে তোমালোকৰ ভৱিষ্যত যি তোমালোকৰ পৰিকল্পনা আছে আশা আছে সেইখিনি যাতে সফল হওক সেইটোৱে বিচাৰিছোঁ চ' এতিয়া কথা হ'ল আঠ নে ন এতিয়া চোৱা নিৰ্দিষ্ট নিৰ্ধাৰণ এতিয়া আপোনালোকে গমেই পায় নিৰ্দিষ্ট যিটো তাৰিখ নিৰ্দিষ্ট তাৰিখটো একদম কাই পাঁচ ছ দিনৰ আগত কেতিয়াও ক'ব নোৱাৰি সেইখিনি ক্ষেত্ৰতো কাউঞ্চিলেও কৈছে তো তেনে ক্ষেত্ৰত এতিয়া যিহেতু দহ তাৰিখৰ আগত বুলি ক'লে ত' দহ তাৰিখৰ আগত বুলি কোৱাৰ লগে লগে ন তাৰিখে এটা দিয়াৰ সম্ভাৱনা আছে অৰ্থাৎ ন তাৰিখে দিব তোমালোকে ফুল এণ্ড ফাইনেল ধৰি থোৱা নিশ্চিত থকা কিয়নো যদি আঠ তাৰিখে অৰ্থাৎ কাইলৈ দিবলগীয়া হ'লহেঁতেন তেনেহ'লে ন তাৰিখৰ আগত বুলি ক'লেহেঁতেন বাৰু যিয়ে নহ'লেও সেইটো এটা লজিক টাইপৰ হৈ আছে যি কি নহওক মুঠৰ ওপৰত যিমান সোনকালে দিয়ে ভাল আৰু দুটা দিনহে আছে আঠ তাৰিখে দিলেও দিয়া ন তাৰিখে দিলে দিয়া কিন্তু পূৰ্ণ সম্ভাৱনা থকা দিনটো হৈছে যে ন তাৰিখ তো ন তাৰিখে এটা দিয়া সম্ভাৱনা মুঠৰ ওপৰত একেবাৰে নিশ্চিত হৈ থাকে ন তাৰিখে দিবই তো দহ তাৰিখলৈ নাযায়গৈ তো তেনে ক্ষেত্ৰত বহুতে বেছি ভাল খবৰ এতিয়া কথা হ'ল দেখা যাওক কি হয়তো কাইলৈ দিলেতো ভালেই হ'ব আৰু যদি কাইলৈ নিদিয়ে তেনেহ'লে ন তাৰিখে দিয়াটো ফাইনেল আৰু তাতকৈ দহ তাৰিখতকৈ কেতিয়াও পিছত নাযায় তোমালোকৰ পৰীক্ষাৰ ৰিজাল্ট ত' সেইখিনিয়ে কথা কেনেকুৱা ধৰণৰ কি হয় দেখা যাওক আগলৈকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ নদীত নতুনকৈ চেনেলটো